এইটো আমাৰ সংগ্ৰামী যুৱ ছাত্ৰ পৰিষদ অসমৰ এটা পূৰ্বৰে লোৱা সিদ্ধান্ত, যিদিনাখন লোকসভা গৃহীত, লোকসভাত এই নাগৰিকত্ব সংশোধনী বিধেয়কখন গৃহীত হৈছিলে, আৰু সেইদিনা আমি সিদ্ধান্ত লৈছিলোঁ যে পূৰ্বৰ পৰৱৰ্তী সময়ত যি বাজেট অধিৱেশন আৰম্ভ হ'ব, এই বাজেট অধিৱেশনৰ আৰম্ভণিৰ পৰা আমি কেবেল আনিও কাৰ্যসূচী আমি ইতিমধ্যে কেন্দ্ৰীয় সমিতিয়ে আমাক ঘোষণা কৰিছে, আৰু এই কেন্দ্ৰীয় সমিতিৰ ঘোষণা মৰ্মে আজি 31 জানুৱাৰী তাৰিখে আমি সমগ্ৰ অসমৰ লগতে বিশ্বনাথতো আমি পদ অৱৰোধ কাৰ্যসূচীৰ জৰিয়তে যে নাগৰিকত্ব সংশোধনী বিধেয়ক 2016 যে বাতিল কৰিব লাগে, এই কথাটো পুনৰবাৰ অসম চৰকাৰৰ কেন্দ্ৰীয় চৰকাৰক আমি আজি এই প্ৰতিবাদৰ জৰিয়তে আমি দাবী জনাইছোঁ। আৰু ইতিমধ্যে ইমানখিনি প্ৰতিবাদী ৰাইজে অসমৰ চৌদিশে উত্তাল কৰি তুলিছে, উত্তৰ পূৰ্বাঞ্চলৰ সকলো দল সংগঠনে নাগৰিকত্ব সংশোধনী বিধেয়ক বাতিলৰ কথা ইয়াত প্ৰতিবাদ কৰি আছে, কিন্তু কেন্দ্ৰীয় চৰকাৰ আৰু ৰাজ্য চৰকাৰে কোনো ধৰণৰ গুৰুত্ব প্ৰদান কৰা নাই। বিশেষকৈ ৰাজ্য চৰকাৰখনৰ যি ভূমিকা হ'ব লাগিছিলে, এই ভূমিকা কিন্তু আমি ৰাজ্য চৰকাৰে দেখা নাই। অসমত বলবদ্ধ কৰাৰ বা আইনখন প্ৰণয়ন কৰাৰ ক্ষেত্ৰত অসমৰ চৌদিশে সকলো জাতি জনগোষ্ঠীয়ে ইয়াৰ বিৰোধিতা কৰিছে। কি কাৰণে কৰিছে সেইটোৰ ওপৰত পৰ্যালোচনা কৰি সেইটোৰ ওপৰত এটা সিদ্ধান্ত ল'ব লাগে। সেইটো নলয়, তেওঁলোকে আক্ৰোশমূলকভাৱে যিবিলাক বক্তব্য প্ৰদান কৰিছে, উচতনিমূলকভাৱে যিবিলাক বক্তব্য প্ৰদান কৰিছে, এইবিলাকৰ পৰা বিৰত থাকিবৰ কাৰণে তেওঁক সকীয়াই দিয়া হ'ল। কাৰণ ৰাজ্যিক বিজেপিৰ সভাপতি আৰু অসমৰ মুখ্যমন্ত্ৰীৰ এই সময়ৰ যি আচৰণ, তেওঁলোকৰ কথা বতৰাক কিন্তু অসমৰ ৰাইজে লক্ষ্য কৰি আছে। অনাগত দিনত এনেধৰণৰ মানুহৰ দ্বাৰা অসমখনৰ সকলো জাতি ধৰ্ম নিৰ্বিশেষে সকলোকে যে শাসন কৰিব পাৰিব, এইটো আচলতে তেওঁলোকে প্ৰমাণ কৰি দিছে যে তেওঁলোকে এইটো নোৱাৰে।